নমস্কার, আপনাদের চাই আছে সজ্জা রিয়েলিটি স্টুডিওত মই ঋতু। বিভিন্ন বাবতৰ সমাহাৰৰে সাহক আজিৰ টপ 10 বুলেটিন। আজিৰ পৰা অম্বুবাচী মেলা পুৱা 8:43 ভক্তৰভাৱে বন্ধ হ'ল। মা কামাখ্যা মন্দিৰৰ মূল দুৱাৰ 25 জুনত নিশা 9:07 অম্বুবাচী বিবৃতি উখল মাখল নীলাচলৰ বুকু ভক্ত সাধু কন্যাকীৰে পৰিছে শক্তিপীঠ মা কামাখ্যা ধাম। ৰাজ্যত পুনৰ এনকাউণ্টাৰ ঘটনা। চোৰাং মাছমৰীয়াক এনকাউণ্টাৰ বন বিভাগৰ লাওখোৱা অভয়াৰণ্যত এনকাউণ্টাৰ। দুই চোৰাং মাছমৰীয়া জলিল উদ্দিন আৰু সমীৰ উদ্দিনক নিশা ৰৌমাৰী বিলত চোৰাং কৈ মাছ মাৰিব আহিছিল দুই মাছমৰীয়াক। পুনৰ বহিৰাজ্যত সন্ধানহীন অসমীয়া। 13 জনৰ পৰা সন্ধান নাই তামোলপুৰৰ মধু কলিতাৰ। মহাৰাষ্ট্ৰৰ আকাশ মিচমিল প্ৰতিষ্ঠানত কৰ্মৰত হৈ আছে মধু কলিতা। 13 জনক মহাৰাষ্ট্ৰৰ পৰা ঘৰলৈ উভতাৰ পথত নিৰুদ্দেশ হয় মধু কলিতা। সোনে বগৰ হত্যাৰ ৰহস্যৰ তদন্ত অব্যাহত। আজিৰ মৃতদেহৰ মুণ্ডৰ সন্ধানত পুখুৰী সিঁচিব আৰক্ষীয়ে। 3 দিন মাতৃপুত্ৰক যাৰ মাজতে আহিল সুখবৰ। BBA পৰীক্ষাত 75% নম্বৰ লাভ কৰি উত্তীৰ্ণ হ'ল সোনে বগৰ পুত্ৰ। বিজেপি নেতা জিয়াউৰ ৰহমানৰ বিৰুদ্ধে অভিযোগ। পত্নীয়ে অবৈধ সম্পৰ্ক থকা প্ৰেমিকাৰ সৈতে হাতেলুতে ধৰিলে জিয়াউৰ ৰহমানক। বৰ্তমান হাতীগাঁও আৰক্ষীৰ জিম্মাত আছে জিয়াউৰ ৰহমান। মন্ত্ৰিত্ব লাভৰ পাছতে ডিব্ৰুগড়ত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিন্ধাকটাৰ মুলুক গাঁৱত উপস্থিত হয় পিতৃ মাতৃৰ সমাধিত সেৱা জনালে মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ৰাজ্যৰ উপ নিৰ্বাচনক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। বানৰ বাবে পলমকৈ অনুষ্ঠিত হ'ব উপ নিৰ্বাচন। পুৰণি ভোটাৰ তালিকাৰে অনুষ্ঠিত হ'ব উপ নিৰ্বাচন। 5 সমষ্টিত পুৰণি ভোটাৰ তালিকাৰে উপ নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি পোষকতা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অধিক আকৰ্ষণীয় হৈ পৰিছে ইউৰো গ্ৰুপ ইৰ মেটচ। আগবাঢ়িও পৰাস্ত শ্লোভাকিয়া। দুৰ্দান্ত প্ৰত্যাৱৰ্তনেৰে 2-1 গ'লত জয়ী যুদ্ধবিধ্বস্ত ইউক্ৰেইন। ব্ৰিটেইনৰ অন্যতম ধনী হিন্দুজা পৰিয়ালৰ 4 সদস্যক কাৰাদণ্ড। কৰ্মচাৰী শোষণৰ অপৰাধত ছুইজাৰলেণ্ডৰ আদালতৰ ৰায়দান। একেটা পৰিয়ালৰ 4জন সদস্যক 4 বছৰ পৰ্যন্ত কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰা হয়। আৰু নেটৰ পিছত পিছুৱাই দিয়া হ'ল CSIR UGC নেট পৰীক্ষা। সমগ্ৰ দেশতে প্ৰশ্ন কাকত ফাদিলৰ বিতৰ্কৰ মাজতেই ৰাষ্ট্ৰীয় পৰীক্ষণ সংস্থা চমুকৈ NTA সৰ্বভাৰতীয় পৰীক্ষা পিছুৱাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে। অহা 25 আৰু 27 জুনত অনুষ্ঠিত হোৱাৰ কথা আছিল CSIR UGC নেট পৰীক্ষা।